নমস্কার স্বাগতম জনাইছো এই বিশেষ সম্প্রচাৰ মঞ্চলৈ ষ্টুডিঅত মই প্ৰাঞ্জল মানুহ হৈ মানুহৰ ব্যাপাৰ শুনিলে আচৰিত হবলগীয়া এটা কথা এইখন অসমৰে এটা কথা বৰ্ণনাখিনি যদি দিও আপোনাৰ গাৰ্নম হিহৰিত হৈ উঠিব বা গাৰ্নম হিহৰি উঠিব এই ভয়ংকৰ ঘটনাটো সংঘটিত হোৱাৰ বহুকেইটা দিশ আমি উন্মোচন কৰিম আছে এজন পিতৃ সেই পিতৃজনে নিজৰ কন্যা সন্তানক বিক্ৰী কৰি আহিছে কন্যা সন্তান জন্ম হলেই 50,000 টকা বা তাতোকৈ অধিক দামত বিক্ৰীৰ দৰদাম কৰে সেইজন পিতৃয়ে কিমান ভয়ংকৰ হ'ব পাৰে আপুনি আচৰিত হ'ব আমাৰ মাজতে এনে একাংশ লোক আছে যিসকলে এই বেপাৰ চলাই আছে মানুহ হৈ মানুহৰ বেপাৰ তাকো এগৰাকী পিতৃ হৈ নিজৰ সন্তানৰ বেপাৰ কোনে সহ্য কৰিব পাৰে কিন্তু এইখন অসমত এই ঘটনা হৈছে আপোনাৰ মোৰ মাজতে এই ঘটনা হৈছে হুজাইৰ দয়ংমুখৰ দিলীপ বিশ্বাস নামৰ এজন ব্যক্তি এইগৰাকী দিলীপ বিশ্বাসে এই ঘটনা সংঘটিত কৰিছে এই ঘটনাৰ বিৱৰণ ইতিমধ্যে তেওঁৰ পত্নীয়ে উকিল সন্থাৰ আগত দিছেগৈ হুজাইৰ উকিল সন্থাৰ সন্মুখত গৈ সমগ্ৰ মৰ্মবেদনা উপলব্ধি সকলোখিনি বিৱৰি ক'লে এই মহিলাগৰাকীয়ে কি হৈছিল তেওঁৰ সৈতে কিমান দিনৰ পৰা হৈ আছিল কিমান নিৰ্যাতন সহিব লগা হৈছিল সকলোখিনি বৰ্ণনা সেই মহিলাগৰাকীয়ে উকিল সন্থাৰ সন্মুখত দিলেগৈ আপুনি শুনি আচৰিত হ'ব যে কন্যা সন্তানহে লাগে ব্যক্তিগৰাকীক কিন্তু ল'ৰা সন্তান হ'লেই ঘৈণীয়েকক নিৰ্যাতন চলায় ল'ৰা সন্তান কিয় জন্ম দিলি বুলি কাৰণ ল'ৰা সন্তানটো বিক্ৰী নকৰে কন্যা সন্তান হ'লেই বিক্ৰী কৰিব আৰু কন্যা সন্তান হ'লেই জেপত টকা সোমাব যাৰ বাবে এনেধৰণৰ নিকৃষ্ট মানসিকতাৰ এই ব্যক্তিগৰাকীক লৈ এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে মই ইতিমধ্যে কৈছোঁ নাম দয়ংমুখৰ দিলীপ বিশ্বাস আৰু এইগৰাকী দিলীপ বিশ্বাসে এই কাম কৰি আহিছিল বহুদিন ধৰি কিন্তু এতিয়া উকিল সন্থাৰ কাষ চপাৰ লগে লগেই তেওঁৰ পত্নীক উকিল সন্থাই ন্যায় দিয়াৰ আশ্বাস দিছে ইতিমধ্যে এজাহাৰ দাখিল কৰা হৈছে ইয়াৰ পূৰ্বে এটি কন্যা সন্তান জন্ম হৈছিল কন্যা সন্তানটি গৰ্ভত থকাৰ অৱস্থাৰ পৰাই অৱশ্যে কন্যা সন্তান বুলি গম পোৱা নাছিল কিন্তু দৰদামবোৰ বিভিন্নজনৰ সৈতে কৰি আছিল দিলীপ বিশ্বাসে দিলীপ বিশ্বাস নিজৰ মোবাইলৰ জৰিয়তে হওক বা আন মাধ্যমৰ জৰিয়তে হওক বহুজনৰ সৈতে যোগাযোগ কৰে আৰু যোগাযোগ কৰি নিজেই দৰদাম কৰে আৰু এটা কথা কয় যে যেতিয়া মোৰ কন্যা সন্তান হ'ব সেই কন্যা সন্তানটো মই আপোনালোকক দিম তাৰ বিনিময়ত কিন্তু মোক 50,000 টকা লাগিব আৰু সেইমতে দৰদাম হৈ ইতিমধ্যে এটা সন্তানক বিক্ৰীও কৰিছে এতিয়া উকিল সন্থাই যি এজাহাৰ দিছে সেই এজাহাৰৰ ভিত্তিত হুজাই আৰক্ষীয়ে কেনেধৰণে অভিযান চলায় সেয়া লক্ষণীয় হ'ব সেই কন্যা সন্তানটো ক'ত বিক্ৰী কৰা হৈছিল কোনে ক্ৰয় কৰিছিল কাগজ পত্ৰ লয়নে কাগজ পত্ৰ স্বাভাৱিকতে নাই দিলীপ বিশ্বাসে অবৈধভাৱে বিক্ৰী কৰে ইয়াৰ পূৰ্বে এনেধৰণে সন্তান বিক্ৰীৰ ঘটনাক লৈ আপোনালোকে সংগীতা দত্তৰ গোটেই ঘটনাটো জানে ৱালিউল ইছলামৰ গোটেই ঘটনাটো জানে ৱালিউল ইছলাম আৰু সংগীতা দত্তৰকৈ ভয়ংকৰ ঘটনা কাৰণ এজন পিতৃয়ে বিক্ৰী কৰিছে ৱালিউল ইছলাম আৰু সংগীতা দত্তই নিৰ্যাতন চলাইছিল এই সৰু সৰু শিশুবোৰক কিন্তু তেওঁলোকে কাৰ পৰা ক্ৰয় কৰিছিল সেয়া এতিয়াও ৰহস্যজনক সেয়া এতিয়াও উদঘাটন হোৱা নাই কিন্তু এনেধৰণৰ একাংশ ব্যক্তি এইগৰাকী দিলীপ বিশ্বাস হুজাইৰ সেই তেনেধৰণৰ ব্যক্তিবোৰেই বিক্ৰী কৰি আহিছে নেকি সন্তানক যি সন্তানক বিক্ৰী কৰা হয় সংগীতা দত্ত বা ৱালিউল ইছলামৰ দৰে ব্যক্তিক আৰু যি সন্তানক এটা সময়ত নিৰ্যাতন চলোৱা হয় অত্যাচাৰ চলোৱা হয় যি সন্তান ক্ৰয় বিক্ৰয়ৰ নামত কোনো কাগজ পত্ৰ নাথাকে কোনো লিগেল প্ৰক্ৰিয়া বা আইনী প্ৰক্ৰিয়া নাথাকে আৰু সেই প্ৰক্ৰিয়াৰে এই দিলীপ বিশ্বাসে যি কাম কৰি আহিছে ৰাজ্যৰ আন বহুলোকেও কৰি আহিছে নেকি আৰু যাৰ বাবে এই নিষ্পাপ শিশুবোৰ অত্যাচাৰৰ বলি হ'ব লগা হৈছে জীৱনৰ মায়ামোহ একো বুজি নাপায় এই সন্তানবোৰে এই কণ কণ শিশুবোৰে জীৱনলৈ আহি পৃথিৱীলৈ আহি বিক্ৰী হ'বলগীয়া অৱস্থা হয় আৰু বিক্ৰী হোৱাৰ পাছত কাৰ হাতত পৰেগৈ একাংশ নিৰ্যাতন চলোৱা একাংশ অত্যাচাৰ চলোৱা পাখণ্ড লোকৰ হাতত কিবা কাৰণত হয়তো ভাল লোকৰ হাততো পৰিব পাৰে কিন্তু সেইটো এক প্ৰকাৰ গেৰাণ্টি দিব নোৱাৰি বা নিশ্চিতি দিব নোৱাৰি যে ভাল লোকৰ হাততেই পৰিব কাৰণ তেওঁলোকৰ লিগেল কোনো তথ্য পাতি নাথাকে এই সন্তান বিক্ৰীৰ প্ৰৱণতা দিলীপ বিশ্বাসৰ দৰে বহুতৰ আছে নেকি এই ভুক্তভোগী মহিলাগৰাকী তেওঁ অকথ্য নিৰ্যাতনৰ বলি হয় অৱশেষত হুজাই উকিল সন্থাৰ কাষ চাপিল এতিয়া এই হুজাই উকিল সন্থাৰ কাষ চপাৰ পাছতহে ঘটনাটো পোহৰলৈ আহিছে কিন্তু আঁৰত এনেধৰণৰ কিমান ঘটনা হয়তো হৈ থাকে এই উকিল সন্থাই এতিয়া এজাহাৰ দাখিল কৰিছে আৰক্ষীয়ে এতিয়া বিহিত ব্যৱস্থা স্বাভাৱিকতে গ্ৰহণ কৰিব হয়তো দিলীপ বিশ্বাসক কৰায়ত্ব কৰিব তেওঁৰ ওপৰত সোধপোছ চলাব কিন্তু তেওঁৰ দৰে আৰু কিমানজন হয়তো মানুহ আছে নিজৰ সন্তানক বিক্ৰী কৰিবলৈ কুণ্ঠাবোধ নকৰে কেনেধৰণৰ নিকৃষ্ট মানসিকতা এওঁলোকৰ কন্যা সন্তান জন্ম পাব লাগিব বুলি ঘৈণীয়েকক দাবী কৰি থাকে এইটো দাবী কৰা বিষয় নহয় আপোনালোকেও জানে আমিও জানো সেইটো সম্পূৰ্ণ অন্য প্ৰক্ৰিয়াৰ বিষয় বৈজ্ঞানিক বিষয় বহুতে ভগৱানৰ বিষয় বুলি ক'ব বিচাৰে ইয়াত মহিলাগৰাকীৰো একো দোষ নাই কিন্তু মহিলাগৰাকী পুত্ৰ সন্তান হ'লে তেওঁক নিৰ্যাতন চলোৱাটো কিমান যুক্তিসংগত এনেধৰণৰ কাৰ্যকলাপবোৰৰ বাবে দিলীপ বিশ্বাসৰ এতিয়া কঠোৰ শাস্তিৰ দাবী উত্থাপন কৰিছে বিভিন্নজনে এই ক্ষেত্ৰত আপোনাৰ কি মতামত কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক ধন্যবাদ